হা সকলোলৈকে নমস্কাৰ জনাইছোঁ আজি একেবাৰে সৰু ভিডিঅ'টি লৈ আহিছোঁ আপোনালোকৰ আগত ভিডিঅ'টোত মই আহোম শব্দ দুটা একেলগে যেতিয়া ব্যৱহাৰ হয় আৰু সেই শব্দ দুটাই কেনে কাৰ্য কৰে বাক্য একোটাত তাকে ভিডিঅ'টোৰ জৰিয়তে প্ৰকাশ কৰিব বিচাৰিছোঁ আহোম শব্দ যেনে চি আৰু কয় এই দুটা শব্দ যেতিয়া একেলগে ব্যৱহাৰ হয় বাক্য এটাত বাক্যটোক খুব বেছি জোৰ দিয়া হয় যেনে মানুহক সাধাৰণতে আমি যিকোনো কাম এটা কৰিবলৈ যেতিয়া খুব বেছি হেঁচাব দিওঁ তেতিয়া এই শব্দটো শব্দকেটিৰে ব্যৱহৃত মই দুটা কেইটামান বাক্য আপোনালোকৰ আগত অৱগত কৰিব বিচাৰিছোঁ যেনে সি যাবই লাগিব তেনেধৰণৰ বাক্য যদি আমি তাই আহোম ভাষাত ক'বলগীয়া হয় তেতিয়া ক'ব লাগিব যে মান তক নাই কা চি ইউ মান শব্দটো সি বা তেওঁ তাই আহোম ভাষাত দুয়োটা ব্যৱহাৰ কৰা হয় বা সি পঢ়িবই লাগিব তেতিয়া আমি ক'ব লাগিব যে মান তক নাই ফাট চি ইউ সি পঢ়িবই লাগিব বা সি কৰিবই লাগিব সি কামটো কৰিবই লাগিব তেনেকুৱা বাক্য আমি আহোম ভাষাত ব্যৱহাৰ কৰিবলৈ হ'লে ক'ব লাগিব যে মান টক নাই হেড চি ইউ সি কামটো কৰিব লাগিবই ছোৱালীখিনিয়ে পঢ়িবই লাগিব তেনেকুৱা এটা বাক্য ক'বলগীয়া হ'লে তেতিয়া ক'ব লাগিব লুক ইন টক নাই ফাট চি ইউ লুক ইন টেক নাই ফাট চি ইউ ছোৱালীজনীয়ে পঢ়িবই লাগিব চিউমিয়া ধন্যবাদ